এইখন ভাৰতবৰ্ষত আচলতে হৈছে কি পাকিস্তানৰ দৰে পৰিবেশৰ সূত্ৰপাত হৈছে ভাৰতত জীৱন্তে জ্বলাই দিয়া হৈছে দুজন লোকক আৰু সঞ্চলকৰ পৰিবেশৰ সৃষ্টি হৈছে পাকিস্তানত হেহতে কৈ যিবোৰ ঘটনা সংঘটিত হৈছে তেনে দৃশ্য এবাৰ ভাৰতত দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তৰ সঞ্চলকৰ খবৰ আমি জনাইছো পাকিস্তানৰ দৰে কৈ পৰিছে নেকি ভাৰত প্ৰশ্ন কৰিছে বহু লোকে তেহৰিকে তালিবান পাকিস্তানে হেহতে কৈ পাকিস্তানত বহুকেইটা হিংসাত্মক ঘটনা সংঘটিত কৰিছে আৰু তাৰ পাছতে ভাৰতবৰ্ষত হৈছে কি এইখন ভাৰতত পাকিস্তানৰ দৰে পৰিবেশ কিয় বুলি প্ৰশ্ন কৰিছে বহু লোকে বলেৰ বাহনসহ দুজনক জীৱন্তে জ্বলাই দিয়া হৈছে আৰু তাৰ পাছতে জীৱন্তে অগ্নিদগ্ধ হৈ মৃত্যুক আঁকোৱালি ল'লে লোকজন দুজনে এই ঘটনাৰ পাছতে চাঞ্চল্য অব্যাহত আছে বহু লোকে এতিয়া প্ৰশ্ন কৰিছে প্ৰথমে দুয়োজন লোকক মাৰপিট কৰা হৈছিল আৰু তাৰ পাছতেই তেওঁলোকৰ বাহনখন জ্বলাই দিয়া হৈছে বাহনৰ ভিতৰত অগ্নিদগ্ধ হৈ মৃত্যুক আঁকোৱালি লৈছে ইতিমধ্যে দুজনে বাহনসহ জীৱন্তে দুজনক জ্বলাই দিয়া এই ঘটনাৰ পাছতেই সমগ্ৰ অঞ্চলটোত চাঞ্চল্যৰ সৃষ্টি হৈছে আৰু এই ঘটনা এইখন ভাৰতবৰ্ষতে সংঘটিত হৈছে পাকিস্তান বা ছিৰিয়াৰ ঘটনা নহয় আফগানিস্তানৰ কোনো ঘটনা নহয় বজ্ৰং দলৰ ওপৰত উঠিছে এই ভয়ংকৰ অভিযোগ ভয়ানক ঘটনা সংঘটিত হৈছে হাৰিয়ানাৰ ভিৱানী জিলাত শেহতীয়াকৈ সংঘটিত হোৱা এই ঘটনাৰ ভিডিঅ' ইতিমধ্যে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে খালিদ নামৰ মৃতকৰ আত্মীয় এতিয়া দাখিল কৰিছে এজাহাৰ আৰু এজাহাৰ দাখিলৰ পাছতেই আৰক্ষী হস্তম হৈছে ইতিমধ্যে আৰক্ষীয়ে তদন্ত প্ৰক্ৰিয়া ক্ষিপ্ৰতৰ কৰিছে বুলি জানিব পৰা গৈছে সম্পৰ্কীয় ভাতৃ জুনেইদ আৰু নাৰিছক জীৱন্তে জ্বলাই দিয়ে বুলি এজাহাৰ দাখিল কৰা হৈছে ইয়াৰ পাছতেই তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে জুনেইদ আৰু নাছিৰৰ বলেৰ বাহনখন আগুৰি ধৰিছিল 10 জনকৈ লোকে তাৰ পাছতে তেওঁলোকক মাৰপিট কৰা হৈছিল মাৰপিট কৰি তেওঁলোকক জীৱন্তে জ্বলাই দিয়া হৈছিল বাহনসহ এই ঘটনাই জোকাৰি গৈছে ইতিমধ্যে সমগ্ৰ অঞ্চলটো প্ৰথমতে মাৰপিট প্ৰহাৰ তাৰ পাছতে জীৱন্তে দুয়োজনক কেনেদৰে জ্বলাই দিয়া হ'ল আপুনি এবাৰ কল্পনা কৰক এয়া পাকিস্তান ছিৰিয়াৰ কোনো ঘটনা নহয় এখন ভাৰতবৰ্ষৰ ঘটনা তেহৰিকে তালিবান পাকিস্তানে পাকিস্তান দখলৰ স্বাৰ্থত ইতিমধ্যে বহুকেইটা হিংসাত্মক ঘটনা সংঘটিত হৈছে শেহতীয়াকৈ তালিবানে আফগানিস্তান দখল কৰাৰ পাছত পাকিস্তানখন নিজৰ দখললৈ অনাৰ বাবে যিবোৰ কাৰ্যকলাপ কৰি আছে তেনেধৰণৰ ঘটনা এবাৰ ভাৰতবৰ্ষত সংঘটিত হৈছে বলেৰ বাহনসহ দুজনক জীৱন্তে জ্বলাই দিয়া হৈছে আৰু এই ঘটনা ভাৰতবৰ্ষতে সংঘটিত হৈছে গতিকে কি ৰূপত কেনেধৰণৰ অপৰাধীৰ পৰিণত হৈছে সমগ্ৰ ভাৰতবৰ্ষত অপৰাধীৰ ৰম্যভূমিত পৰিণত হৈছে সমগ্ৰ ভাৰতখন বলেৰৰ ভিতৰত দুটাকৈ নৰকংকাল ওলাইছে আৰু ইয়াৰ পাছতে হাহাকাৰ কৰিছে আত্মীয় বাহনসহ জীৱন্তে অগ্নিদগ্ধ হ'ল দুয়োজন লোক প্ৰথমে মাৰপিট আৰু তাৰপাছত তেওঁলোকক বলেৰ বাহনখনৰ ভিতৰতে জ্বলাই দিয়া হৈছে এয়া কোনো তালিবানী ঘটনা নহয় এয়া কোনো তালিবানে সংঘটিত কৰা ঘটনা নহয় এয়া ভাৰতবৰ্ষৰে কোনো মানুহে কৰা ঘটনা আৰু এই ঘটনাৰ পাছত সকলো হতবাক পিছত বাহনখন জীৱন্তে দুয়োজনক জ্বলাই দিয়া হ'ল বজ্ৰং দলৰ ওপৰত উঠিছে এই গুৰুতৰ অভিযোগ বজ্ৰং দল গুণ্ডা নেকি বজ্ৰং দলে অপৰাধী নেকি বজ্ৰং দল কেনেধৰণৰ পৰ্যায় পাইছেগৈ বজ্ৰং দলৰ কাৰ্যকলাপে তাক লৈ এতিয়া সকলোৱে প্ৰশ্ন কৰিছে বজ্ৰং দল তালিবানী নেকি বুলিও প্ৰশ্ন কৰিছে বহু লোকে আমি ইতিমধ্যে জনাইছোঁ আফগানিস্তান তালিবানী নিজৰ দখললৈ অনাৰ পাছত পাকিস্তানত এতিয়া তেহৰিকে তালিবান পাকিস্তানে বহুকেইটা হিংসাত্মক ঘটনা সংঘটিত কৰি গৈছে আৰু তেনে ঘটনা এইবাৰ ভাৰতবৰ্ষত সংঘটিত হৈছে কিন্তু তালিবানৰ নহয় এইবাৰ বজ্ৰং দলৰ ওপৰত উত্থাপিত হৈছে এই গুৰুতৰ অভিযোগ এয়া ভিজুৱেল দেখুৱাইছোঁ আমি শেহতীয়া দৃশ্য আত্মীয়ৰ মাজত এইদৰে এতিয়া হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে এইখন ভাৰতত আচলতে হৈছে কি প্ৰশ্ন কৰিছে বহু লোকে বলেৰ বাহনসহ দুজনক জীৱন্তে জ্বলাই দিয়া হৈছে দুয়োজন লোকৰ নৰকংকাল উদ্ধাৰ হৈছে জ্বলন্ত বাহনখনত বলেৰৰ ভিতৰত এই দুজন লোকক জ্বলাই দিয়া হৈছিল আৰু বলেৰখনৰ অৱস্থা এই মুহূৰ্তত দেখুৱাইছোঁ টাইম 8ৰ দৰ্শকক দেখিবলৈ পাইছে এই দুয়োজন লোকক জীৱন্তে জ্বলাই দিয়া হ'ল প্ৰথমে মাৰপিট কৰিছিল তেওঁলোকৰ বাহনখন আগুজি ধৰি 10 জনকৈ লোকে মাৰপিট কৰিছিল আৰু বজ্ৰং দলৰ ওপৰত উত্থাপিত হৈছে গুৰুতৰ অভিযোগ মাৰপিটৰ পাছতে তেওঁলোকক জীৱন্তে বাহনসহ জ্বলাই দিয়া হৈছে কিন্তু কি কাৰণত এই ঘটনা সংঘটিত হ'ল হাৰিয়ানাৰ ভিৱানী জিলাত শেহতীয়াকৈ সংঘটিত হোৱা এই ঘটনাই কঁপাই গৈছে সমগ্ৰ অঞ্চলটো কিয় তেওঁলোকক এই আক্ৰমণ কৰা হ'ল কেনেধৰণৰ ঘটনা আছিল আচলতে তাক লৈ প্ৰশ্ন উত্থাপন হৈছে জুনেইদ আৰু নাছিৰক জীৱন্তে জ্বলাই দিয়ে আৰু ইয়াৰ পাছতে এজাহাৰ দাখিল কৰা হৈছে 10 জনকৈ লোকে যিটো কাণ্ড সংঘটিত কৰিছিল তেওঁলোকক বিচাৰি আৰক্ষীয়ে বৰ্তমান তদন্ত আৰম্ভ কৰিছে প্ৰথমে মাৰপিট প্ৰহাৰ আৰু তাৰপাছতে জীৱন্তে এই দুজন লোকক জ্বলাই দিয়া হৈছে তেওঁলোকৰ আত্মীয় এজাহাৰ দাখিল কৰাৰ পাছতেই আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে